জনতা ভৱনত ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক সম্পন্ন কেবিনেট বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বৈঠকৰ অন্তত মন্ত্ৰী কেশৱ মহন্ত অশোক শৃংখলৰ সংবাদমেল সম্বোধন আছাম ষ্টেট টাউনশ্বিপ পলিচি দুহেজাৰ তেইছ প্ৰযোজ্য কৰাৰ সিদ্ধান্ত ত্ৰিছ শতাংশ ৰাস্তাৰ সুবিধা থকা অঞ্চলত টাউনশ্বিপ নিৰ্মাণ কৰিব পাৰিব টাউনশ্বিপৰ ষাঠি শতাংশ এলেকাতহে গৃহ নিৰ্মাণ কৰিব পাৰিব ৰাণী ব্লকৰ পলাশবাৰীত নিৰ্মাণ হ'ব নতুন নগৰ দহ লাখৰ ওপৰত জনসংখ্যা থকা পুৰণি নগৰ এলেপি অধীনত থাকিব উজান বজাৰ ফাঁচী বজাৰ মাজখোৱা আদিত ৰাস্তাৰ বাবে মাটি এৰি দি নিৰ্মাণ কৰিব লাগিব ঘৰ গৃহশীল লোকক মুখ্যমন্ত্ৰী আৱাস যোজনাৰ অধীনত সাঙুৰি লোৱাৰ সিদ্ধান্ত এই আঁচনিৰ অধীনত এক লাখ ত্ৰিছ হাজাৰ ঘৰ আৱণ্টন দিয়া হৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহৰ সমমূল্যৰ হ'ব এই ঘৰ বকুট অল্ড এজ হোম নিৰ্মাণৰ সিদ্ধান্ত লোৱা হৈছে চন্দ্ৰপুৰৰ স্পৰ্টছ কমপ্লেক্সৰ বাবে এশ বিছ কোটি টকা আৱণ্টন দিয়া হৈছে কেবিনেটত এ পি এছ চি অনুষ্ঠিত কৰা সংযুক্ত পৰীক্ষাৰ নম্বৰ দুশ চৌসত্তৰৰ পৰা এশ আশীলৈ হ্ৰাস কৰা হৈছে ইফালে ম'হ যুঁজৰ লগতে বুলবুলি চৰাই যুঁজ অনুষ্ঠিত কৰাৰো সিদ্ধান্ত লোৱা হ'ল কেবিনেট বৈঠকত কঠোৰ এছ অ' পি অনুসৰি অনুষ্ঠিত হ'ব এই যুঁজ মাঘৰ বিহুত আমাৰ পৰম্পৰাগতভাৱে ম'হ যুঁজ আৰু বুলবুলি চৰাইৰ যুঁজ হয় ম'হ যুঁজৰ এটা সিদ্ধান্ত আগতে লৈছিল যদিও বুলবুলি চৰাই যুঁজৰ সিদ্ধান্ত লোৱা হোৱা নাছিল এতিয়া আজি কেবিনেটে ম'হ যুঁজৰ লগতে বুলবুলি চৰাইৰ যুঁজৰ সিদ্ধান্ত লৈছে আৰু দুইটা ক্ষেত্ৰত এখন এছ অ' পি ঠিক কৰি দিয়া হৈছে গাইডলাইন ঠিক কৰি দিয়া হৈছে আৰু সেইমতে এই ক্ষেত্ৰত আমি দেখিম যে ইয়াৰ যিটো পৰিচালনা এই কঠোৰভাৱে সেই পৰিচালনা সেই সেইধৰণে হ'ব লাগিব যেনেকৈ প্ৰধানমন্ত্ৰীৰ আৱাস যোজনা ঠিক তেনেধৰণে আমাৰ আৰম্ভ কৰা হৈছে মুখ্যমন্ত্ৰীৰ আৱাস যোজনা আৰু এইবাৰ মুখ্যমন্ত্ৰীৰ আৱাস যোজনাৰ অন্তৰ্গত হৈছে এক লাখ ত্ৰিছ হেজাৰ ঘৰ প্ৰধানমন্ত্ৰীৰ আৱাস যোজনাত যিমান টকাত নিৰ্মাণ হৈছে সেই একে ধৰণে আমি এই ঘৰখিনি আগবঢ়াইছোঁ আৰু ইয়াৰে টেন পাৰ্চেণ্ট ঘৰ দহ শতাংশ আমাৰ চাহ বাগিচাৰ কাৰণে ৰিজাৰ্ভ থাকিব চন্দ্ৰপুৰৰ স্পৰ্টছ কমপ্লেক্সৰ কাৰণে এশ বিছ কোটি আৰু অল্ড এজ হোমৰ কাৰণে পঁচাশী কোটি সৰ্বমুঠ এই দুইটা প্ৰজেক্টত আমি দুশ পাঁচ কোটি টকা আজি আগবঢ়োৱা হৈছে এ পি এছ চিৰ যিখিনি পৰীক্ষা হয় কম্বাইণ্ড কম্পিটিটিভ এক্সামিনেশ্যন কম্বাইণ্ড আমাৰ কম্পিটিটিভ এক্সামিনেশ্যনৰ ক্ষেত্ৰত এটা নিৰ্দেশ দিছিল যে ৰিটেন মাৰ্কৰ টুৱেলভ পাৰ্চেণ্ট ভাই ভা হ'ব লাগে বা মৌখিক প্ৰশ্ন হ'ব লাগে তেতিয়া এই ক্ষেত্ৰত আমাৰ আগতে আছিল টু হাণ্ড্ৰেড ছেভেণ্টি ফাইভ মাৰ্কছ এইটো হ'লে এইটিন পইণ্ট থ্ৰী থ্ৰী পাৰ্চেণ্ট হয় গতিকে এতিয়া আমি এশ আশী নম্বৰলৈ এইটো কমাই আনিছোঁ মেডিকেল এডুকেশ্যনৰ ক্ষেত্ৰত তেখেতসকলৰ যিটো পাৰিতোষিক আমি দিছিলোঁ সেই পাৰিতোষিকটো তেখেতসকলে বঢ়াবলৈ আমাক কৈ আছিল এতিয়া তেখেতসকলৰ সকলোৰে যি যেনেধৰণে পায় তাৰ ওপৰত ফিফটিন পাৰ্চেণ্ট আমি তেখেতসকলৰ পাৰিতোষিকটো আজি সভাত বৃদ্ধি আজি কেবিনেটে সিদ্ধান্ত কৰিছে বৃদ্ধি কৰিবলৈ আমি অহা ষোল্ল জানুৱাৰীৰ পৰা বাইছ জানুৱাৰীৰ ভিতৰত প্ৰতিটো বিধানসভা সমষ্টি ভিত্তিত মাননীয় মুখ্যমন্ত্ৰীসহ সকলো মন্ত্ৰীসভাৰ মাজত মাননীয় মুখ্যমন্ত্ৰীয়ে দায়িত্ব ভগাই দিছে একোটা একোটা বিধানসভাত গৈ বিধানসভা সমষ্টিত গৈ যিসকলৰ ৰেচন কাৰ্ড এতিয়া আমি আবেদন কৰিছিল প্ৰস্তুত হৈছে সেই ৰেচন কাৰ্ডসমূহ আমি বিলাই দিম আৰু ৰেচন কাৰ্ডসমূহ বিলাই দিয়াই নহয় যদিও আমি ষোল্ল তাৰিখৰ পৰা বাইছ তাৰিখৰ ভিতৰত দিম তথাপিও তেখেতসকলক আমি জানুৱাৰী মাহৰ চাউলটো আমি আৰম্ভ কৰিম জানুৱাৰী মাহৰ চাউলটো তেখেতসকলে পাব আৰু লগে লগে ৰেচন কাৰ্ডৰ লগত তেখেতসকলে পাঁচ লাখ টকাৰ এখন হেল্থ কাৰ্ডো পাবলৈ সক্ষম হ'ব যাতে তেওঁলোকে বিনামূলীয়া চিকিৎসা পাঁচ লাখ টকাৰ এটা পৰি